아직 사회바람 무슨 아니 그건 그저 듣기 다녀 바르지 땅을 그 차는 안다고 사보던 거 어떻게 하자면 죽어대 랩톱 뭐에 랩톱 스탠딩 미신 컴퓨터 뭐에 컴퓨터를 그 조이다 비시면 무슨 일에 아다 부하 아다가 보내야지 뭐에 이 컴퓨터 러가 러가 아마 ESI 아메서 보러 러가대 아다 구리스팀 노이 তাত গৈ আমি এজন ল'ৰাক পৰাপ্ত কৰিব সক্ষম হ'লোঁ আৰু বাকীকেইজন পলাই যায় এই ল'ৰাটোৰ নাম হৈছে কি চামাত আলী এই চামাতলৰ ঘৰ বৰবিলাত বৰ্তমান যুৱকজনক আমি পৰাপ্ত কৰি অধিক প্ৰচাৰ কৰা দেখা হৈছে আৰু পৰৱৰ্তী পৰ্যায়ত গোচৰ ৰুজু কৰি ল'ৰাজনক আমি আইনগত ব্যৱস্থা লগাব এটা লেপটপ দুটা উদ্ধাৰ কৰা হৈছে লগতে স্কেনাৰ পেইণ্টিং মেচিন ফিংগাৰপ্ৰিণ্ট এটা মেচিন উদ্ধাৰ কৰা হৈছে অধিক লোক জড়িত হৈছে নেকি অঁ ইয়াৰ সন্দেহ কৰা হৈছে ইয়াৰ লগত আৰু বহুত কেইজন ল'ৰা জড়িত আছে এতিয়ালৈকে জানিবৰ মতে তেওঁলোকে আজিয়ে প্ৰথম আহিছে বুলি কৈছে আজিয়ে কৰা বুলি কৈছে পিছত এইটো ফৰ্পষ্ট কৰা বুলি জানিব পৰা যাব